নমস্কাৰ সকলোকে মই আপোনালোকক মোৰ এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক বহুত বেছিয়ে ভাল চাগে আমিও বৰ্তমান ঠিকে আছোঁ তাকে হেৰি আপোনালোকৰ মাজলৈ মই আজি এটা ৰেচিপি লৈ আহিছোঁ কি ৰেচিপি কি কথা ভিডিঅ'টো চাই গৈ থাকিব তেতিয়া গম পাই গৈ থাকিব আৰু ঠিক আছে বোলক আমি এতিয়া ভিডিঅ'টিৰ মাজলৈ আগবাঢ়ি গৈ থাকোঁ এয়া আমাৰ দুষ্ট পুতলাটো খেলি আছে পুতলা এইটো আমাৰ পুতলা খেলি আছে ঠিক আছে অলপ আমি আমাৰ ৰেচিপিলৈ আগবাঢ়ো এয়া মই সৰু বন্ধাকবি এটা লৈছোঁ বন্ধাকবিটো মই মাজতে দুফাল কৰি লৈছোঁ আৰু গেছতে এইটো মই ফ্ৰাই পেন এখন পাতি লৈছোঁ বেকগ্ৰাউণ্ডত মোৰ বেটাৰ ভইচটো আহি গৈছে বেয়া নাপাব আপোনালোকে ইয়াতে অকণমান তেল দি লৈছোঁ তেলখিনি মই গৰম হ'বলৈ দিম তেলখিনি গৰম হোৱাত মই ইয়াতে অকণমান নিমখ দি ল'লোঁ এয়া মই নিমখখিনি অকণমান ইফাল সিফাল কৰি দিছোঁ তাৰপিছতে মই ইয়াত অকণমান নিজৰ জোখমতে চেনি দি লওঁ আৰু বেটা মানে মই যেতিয়া ডাবিং দিবলৈ লওঁ বা কিবা এটা কৰিবলৈ লওঁ মানে বেটা আহি হাজিৰ হৈ যায় সেইকাৰণে মই আজিকালি ভিডিঅ' বনাবই নোৱাৰোঁ বেটাৰ ভইচটো আহি যোৱাৰ বাবে বেয়া নাপাব একদম চৰি কৈছোঁ তাৰপিছতে এইটো দিছেনে চেনীটো গলি গ'ল চেনিটো মানে কালাৰটো যিটো উঠে সেই কালাৰটোৰ কাৰণে অকণমান ৱেইট কৰিব তাৰপিছতে ইয়াতে মই অকণমান জালুকৰ গুড়ি দিলোঁ জালুকৰ গুড়ি দিয়াৰ পিছতে মই কবিটো এনেকৈ দি দিছোঁ এয়া অকণমান এনেকৈ হিলাই দিছোঁ কবিটো এতিয়া যাতে ইয়াৰ চেনীৰ যিটো কালাৰ হয় সেইটো যাতে ইয়াত লাগি যায় আপোনালোকে নিশ্চয় চাগৈ ৰেচিপিটো খাইছে চৰি মই এই ভইচ অভাৰটো দি থাকোঁতে মোৰ হাঁহিটো ওলাই গ'ল মানে বেটা আকৌ আহিছে মানে সিহে ক'বহি মানে তাৰপিছতে সেইকাৰণে আকৌ মই কাট কৰি দিলোঁ তাৰপিছতে এয়া মই এনেকৈ লৰাই দিছোঁ হাতাখনে তাৰপিছতে অকণমান দেৰি পিছতে মই এতিয়া লুটিয়াই দিম লুটিয়াই দিয়াৰ পিছত চাবচোন এই মানে কবিটোত মানে ইমান ধুনীয়া এটা কালাৰ হয় মানে দেখিয়ে ভাল লাগে আপোনালোকে নিশ্চয় বনাইছে চাগে মই কিন্তু ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ কিন্তু এই ৰেচিপিটো মই বনোৱা নাছিলোঁ এনেকৈ এয়া চাওকচোন কবিটো মই লুটিয়াই দিলোঁ মানে এয়া চাওক কালাৰটো এই চেনীৰ কালাৰ যিটো হয় সেইটো লাগি গৈছে ইমান ধুনীয়া লাগিছে দেখিবলৈ আৰু এইটো মানে এনেই মই এনেকৈ বইল কৰি খাইছোঁ বা এনেকৈ পাহ পাকে তেনেকৈ খাইছোঁ কিন্তু এনেকৈ খোৱা নাছিলোঁ এইটো মই আচলতে চাৰা ইট ছাৰজ ফুড ভ্লগ বা ছাৰাছ ঈদ ভ্লগ এনেকেই মানে এটা চেনেল আছে তেওঁৰ মই ব্লগত দেখিছিলোঁ তাই তেওঁ লাইভ আহিছিলে লাইভ আহি থকাতে তেওঁ এইটো বস্তু বনাইছিলে আৰু তেওঁ তেতলি চাটনিও বনাই দেখুৱাইছিলে মই তেওঁৰ ভিডিঅ' চাওঁ মাজে মাজে ইমান ধুনীয়াকৈ তেওঁ মানে খাই খোৱাবোৰ দেখি ভাল লাগে মানে তো সেয়া তেওঁ তাত মই এইটো দেখিছোঁ আৰু এইটো দেখি মই ট্ৰাই কৰিলোঁ কিন্তু এইটো খাবলৈ বিৰাটেই টেষ্টি হয় তেওঁ ঠিকেই কৈছিলে খাবলৈ বহুত ভাল লাগে তাৰপিছতে মই সেয়া অকণমান পানী দি দিলোঁ পানী দি মই ঢাকনাখন মাৰি দিলোঁ আৰু মই ঢাকনাতেই মানে এই পানী ভাপতেই সিজিব দিলোঁ তাৰপিছত মই ঢাকনাখন আঁতৰাই দিছোঁ আঁতৰাই দিয়াৰ পিছতে এইয়া চব মানে সিজিছেগে আৰু মানে ভিতৰখিনি সিজিছেগৈ বহুত বেছি সিজিলে ভাল নালাগে খাবলৈ ভাপত যিটো সিজে সেইটোহে খাবলৈ ভাল লাগে আৰু কোমল আছিলে কবিটো আৰু ঘৰৰ আছিলে এই কবিটো সেইকাৰণে বেছি টেষ্টি হৈছিলে খাবলৈ এয়া মই আকৌ লুটিয়াই দিলোঁ যিকণ পানী বেছি নিদিওঁ অকণমানহে দিছোঁ সেই পানীতে যি মানে সিজিছে আৰু এনেকৈ চাগে আপোনালোকে বনাই খাইছে নিশ্চয় আৰু যদি নাই খোৱা তেতিয়াহ'লে এনেকৈ বনাই খাই চাবচোন খুব ভাল লাগে আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ফেচবুকত যিটো পেজ আছে সেইটো ফ'ল' কৰি দিব ঠিক আছে আজিলৈ আহিছোঁ পুনৰ বেলেগ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই